নমস্কার, স্বাস্থ্য বিভাগৰ নিযুক্তিৰ গ্ৰেড 3-4 পদৰ বহুত বেছি সুখবৰ লৈ আহিছোঁ এই মুহূৰ্তত আপোনালোকৰ বাবে। DHS, DHS FW, DME, আয়ুষ আসাম মিলাই প্ৰায় 4,500 গ্ৰেড 3-4 পদৰ নতুন এক্সাম ডেট সম্পৰ্কে আজিৰ এই ভিডিঅ'ত আপোনালোকক স্পষ্টকৈ জনোৱা হ'ব। তো ফ্ৰেণ্ডছ, সময়ো কম যিহেতু এক্সাম প্ৰায় আহি পাইছে, গতিকে আপোনালোকে আজিৰ এই ভিডিঅ'ত বেছিকৈ গুৰুত্ব দিব লাগিব, অৰ্থাৎ ভিডিঅ'টি শেষ কৰি চাব লাগিব। আৰু যদি আপুনি আমাৰ চেনেলত প্ৰথমে আহিছে, অনুগ্ৰহ কৰি চেনেলটিও সাবস্ক্রাইব কৰি ল'ব, কিয়নো আমাৰ এই চেনেলত এনেদৰে দায়িত্ব সহকাৰে সকলো ধৰণৰ চাকৰি সম্পৰ্কীয় খা খবৰ আগবঢ়াই থকা হয়। তো ফ্ৰেণ্ডছ, DHS অসমত টোটেল পোষ্ট আছিলে 2,720। ইয়াৰ পিছতে DHS FW টোটেল পোষ্ট আছিলে 207। ইয়াৰ পিছতে বন্ধুসকল, DME অসমত 1,415 আছিলে টোটেল গ্ৰেড 3-4 পোষ্ট। ইয়াৰ পিছতে আয়ুষ অসমত টোটেল আছিলে 56 পোষ্ট। তো বন্ধুসকল, স্বাস্থ্য বিভাগ অসমৰ এটাই সিদ্ধান্ত আছিলে যে এই 4খন এডভাৰ্টাইজমেণ্ট মিলাই এটাই কমন এক্সাম অনুষ্ঠিত কৰিব। গতিকে এই 4খন এডভাৰ্টাইজমেণ্টকে একেলগ কৰি টোটেল ভেকেঞ্চিখিনি যদি আমি প্লাছ কৰোঁ, তেতিয়াহ'লে টোটেল ভেকেঞ্চিৰ সংখ্যা হ'ল 4,398। আকৌ মুখ্যমন্ত্রী মহোদয়ে ডাইরেক্ট রিক্রুটমেন্টৰ গ্ৰেড 3-4 এক্সাম অনুষ্ঠিত হৈ যোৱাৰ পিছত সংবাদ মাধ্যমৰ আগত জনাইছিল যে দুর্গা পূজাৰ পিছতহে আমাৰ স্বাস্থ্য বিভাগৰ গ্ৰেড 3-4 এক্সাম অনুষ্ঠিত কৰা হ'ব। তো বন্ধু বান্ধৱীসকল, দুর্গা পূজা বৰ্তমান সময়ত আহি পাইছে, বেছি দিন নাই। আৰু দুর্গা পূজা যিহেতু কোনদিনাৰ পৰা হ'ব বন্ধুসকল, 2 অক্টোবৰৰ পৰা 5 অক্টোবৰলৈকে দুর্গা পূজা হ'ব। তো আজি হ'ল আকৌ বন্ধুসকল ছেপ্টেম্বৰৰ 14 তাৰিখ। তেতিয়াহ'লে চাব পাৰে অক্টোবৰৰ 2-5 তাৰিখলৈ দুর্গা পূজা, আৰু আজি হ'ল ছেপ্টেম্বৰৰ 14 তাৰিখ। অৰ্থাৎ বন্ধুসকল, DHSৰ গ্ৰেড 3-4 এক্সামলৈ মাজত আৰু মাত্ৰ 20-15 দিনহে আছে। যিহেতু আপোনালোক সকলোৱে জানে, অসমত মুখ্যমন্ত্রী মহোদয়ে যি কয় সেয়াই হয়, গতিকে তেওঁ দুর্গা পূজাৰ পিছত DHSৰ এক্সাম অনুষ্ঠিত কৰিম বুলি কৈছে। তো দুর্গা পূজাৰ পিছতে অনুষ্ঠিত কৰিব, সেইটো চিয়'ৰ। গতিকে বন্ধুসকল, যদিহে আপোনালোকে এতিয়াও DHS গ্ৰেড 3-4 এক্সামলৈ বহুদিন আছে বুলি নিয়মীয়া অধ্যয়নৰ পৰা বিৰত হৈ আছে, এতিয়াই আজিৰ পৰাই নিয়মীয়া অধ্যয়ন আৰম্ভ কৰক, কিয়নো বহুদিন সময়ো নাই, 15-20 দিনহে সময় আছে DHS গ্ৰেড 3-4 এক্সামলৈ। ফ্ৰেণ্ডছসকল, মুখ্যমন্ত্রী মহোদয়ে কোৱা কথাখিনিকে মই অফিচিয়েল আপডেট বুলি জনাইছিলোঁ আপোনালোকক, যিহেতু আপোনালোকক উৎসাহিত কৰাটোৱে মোৰ দায়িত্ব। গতিকে স্বাস্থ্য বিভাগৰ অফিচিয়েল ৱেবছাইটত যিকোনো নতুন অফিচিয়েল নোটিছ অহাৰ লগে লগে মই পুনৰ আপোনালোকলৈ ভিডিঅ'ৰ জৰিয়তে কথাখিনি জনাই দিম। ধন্যবাদ, চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। জয় অসম, জয় হিন্দ।